বহুত ভাল অনুভৱ এইটো একদম আমাৰ এইটো চিৰযুগমীয় হৈ থাকি যাব স্মৃতিটো আজি বহুত ভাল লাগিল আমাৰ পৰিৱেশটো মানে একদম কাশ্মীৰৰ দৰে লাগিছে আজি আমি কলেজত থাকোঁতে আমি একদম মানে কাশ্মীৰৰ ফিলটো পাইছোঁ আৰু বহুত ভাল লাগিছে আৰু ভিউটো বহুত ধুনীয়াকৈ আহিছে চাওঁতে বহুত ধুনীয়া লাগিছে ফটো চটো আমি গোটেইসোপা আহি ইয়াত মাৰিছোঁ তাৰপৰা আৰু আমাৰ এক্সাম হৈ আছে মেইন কথা এক্সামৰ সময়ত আৰু ইমান যুঁজিছে বৰষুণ দিছে তাৰপৰা গোটেই শিল পৰিছে আমাৰ ইমান লিখিবলৈ কষ্ট হৈছে ইয়াত আমি ফটো মাৰিব আহিলোঁ ভিউটো চাই মেলি এক্সাম শেষ হোৱাৰ পাছত আৰু ডাইৰেক্ট এইডোখৰলৈ আহিলোঁ ফিল্ডটো বহুত ধুনীয়া লাগিছে দুটা কি আঢ়ৈটামান বজাতে 20 মিনিটমান টাইমতে পূৰা পাথৰ পৰি আছে একদম পূৰা অনিষ্ট কৰিছে ঘৰ টিং ফুটা কৰি একদম পূৰা অৱস্থা বেয়া মানে চোতালত একদম পূৰা দম হৈ আছে এতিয়াও আগবেলা কেনেকুৱা অৱস্থা আছে আগবেলা একদম ভাল আছিলে এতিয়া মুঠতে একদম পূৰা বৰফ পেলাই অৱস্থা বেয়া গোটেই ঘৰ অনিষ্ট হৈছে বহুত খেতি বাতি মানে ধান বহুত লোকচান হৈছে পথাৰ ধান পথাৰতে থাকিলে আনিবই নাপালোঁ আজি কাটি বাম খেতি শাক পাচলি এইবোৰ বাৰীত অমিতা ৰঙালাও এইবোৰ চব গ'ল